Hey guys, welcome back to my YouTube channel again and good evening. সকলোকে আজি ফার্স্ট টাইম এইখিনি টাইমত ব্লগ বনাই আছো, ইয়াৰ আগতে নাই বনোৱা। তো এতিয়া টাইমটো হল 5টা বাজিলে। আজি কি হল মানে ৰাতিপুৱাৰ পৰা ব্লগ এটা বনাম বুলি ভাবি আছিলোঁ, কিন্তু কি হল বৰষুণে আহি কিনে সব বৰবাদ কৰি দিলে। তো এতিয়াও বৰষুণ দি আছিলে অলপ আগতে, জাষ্ট 10 মিনিট 5 মিনিট মান আগত বৰষুণটো এৰিলে। মানে মই যোনটো বস্তু কৰিম বুলি ভাবোঁ সেইটো কৰিব পালেহে ভাল লাগে। তো আজি মানে ব্লগ বনাব মানে ভাবি আছিলোঁ ৰাতিপুৱাৰ পৰা যিকোনো এটা ব্লগ বনাম বুলি, কিন্তু হোৱা নাছিল। তো তাৰ কাৰণে ওলাই আহিলোঁ। এতিয়া মানে ওপৰৰ পৰা পুৰা চাউণ্ড কৰি আছে মানে। তো ব্লগ বনোৱা ব্লগটো কমপ্লিট হয়নে নহয় নাজানো। তো এনেই ওলাই আহিলোঁ। আজি মানে দিনটো ওলাই অহা নাছিলোঁ, ঘৰতে সোমাই আছিলোঁ। যদি দিনটো ঘৰত সোমাই থাকোঁ সন্ধিয়া এপাক ওলাই আহিলে ভাল লাগে মনটো। তো তাৰ কাৰণে ওলাই আহিলোঁ আৰু ব্লগো এটা বনাই আছোঁ, চাওঁ ব্লগো হয়নে নহয়। তো এতিয়া সন্ধিয়া হ'বই আৰু, আৰু আজি বৰষুণ দি আছিলে যে, তো সেইকাৰণে আজি অলপ জলদি সন্ধিয়া হোৱা যেন লাগিলে। তো সব কলা কলা হৈ আছে। তো কেনেকুৱা বা হয় ব্লগটো নাজানো, মই যাই কিনে চাম ফাৰ্ষ্ট ঘৰত। তো যদি ভাল লাগে আপলোড কৰি দি দিম। আৰু কি হ'ল মোৰ মানে এতিয়া আগতে শ্বুট কৰি থোৱা ব্লগ নাই, আগৰ ব্লগবিলাক গোটাই আপলোড দি কিনে খতম। এতিয়া মানে ডেইলি শ্বুট কৰা ডেইলি আপলোড দিয়া এনেকুৱা নিচিনা হৈ আছে। এইটো যোৱাকালি যোনটো মই ব্লগ দিলোঁ এপ্ৰিলিয়াৰ টপ স্পীড, তো এইটো মই ব্লগটো দুপৰীয়া টাইমত শ্বুট কৰিছোঁ এণ্ড ইভিনিঙত আপলোড দিছোঁ। তো সেনেকুৱাই, তো আজি মই এইটো ব্লগ ইভিনিং টাইমত শ্বুট কৰি আছোঁ। যদি ব্লগটো ঠিকমতে হয় তো তেতিয়াহ'লে কালি ৰাতিপুৱা মৰ্ণিং আপলোড দি দিম। এণ্ড বাইকটো অলপমান মডিফাই কৰিম বুলি ভাবিছোঁ যদিহে ইয়াৰ দোকানখন খোলা থাকে। চাওঁ গেৰেজটো খোলা আছেনে নাই। অঁ বিক্ৰম, কিবা কৰি আছা নেকি? বিজি আছা মানে? দে নহ'লে মই কালি কৰিম আৰু দে। অঁ এক্সজষ্টা খুলিব খুজিছিলোঁ ৱে, কালি খুলিম দে না। অঁ দে। মই বাইকৰ এক্সজষ্টডাল খুলিব খুজিছোঁ, অল এক্সজষ্টডাল নহয়, চাৰ্জ খালি চাইডৰ কিনি। তো চাউণ্ডটো অলপ মোটা হ'ব চাগে, তো চাউণ্ডটো অলপ মোটা লাগে মোক, তো সেইকাৰণে খুলিব খুজিছিলোঁ। তো ব্ৰ এতিয়া কামত বিজি আছে, তো মই কালিয়ে খুলিম এডাল, তো দেখা পাব কেনেকুৱা চাউণ্ড হয়। যদি ভাল লাগে কেইদিনমান ৰাখি দিম, আৰু যদি চাউণ্ডটো ভাল নালাগে তেতিয়াহ'লে নুখোলোঁ, প্ৰথমতে খুলি কিনে চাম কেনেকুৱা লাগে। এণ্ড গাইজ, আপোনালোকে বহুত ছাপৰ্ট আৰু মৰম দি আছে, তো মোৰ ফেমিলিৰ সকলোকে থেংক ইউ ছ' মাছ দিছে। তো এনেকৈ যাতে সদায় মোক ছাপৰ্ট আৰু মৰম কৰি থাকে আপোনালোকে, তো আৰু যাতে মোক আগবাঢ়ি যোৱাত সহায় কৰে। আৰু গাইজ, মই যিমান পাৰোঁ মোৰ ফালৰ পৰা ট্ৰাই কৰি আছোঁ, তো তাৰ মাজতে কিবা ভুল চুল হৈ যাব পাৰে, যদি কিবা ভুল চুল হৈ যায় তো ধুনীয়াকৈ দিবা, মই বেয়া নাপাওঁ। হেটাৰ্ছটো থাকে, তো হেটাৰ্ছো ওলাব এতিয়া নতুন নতুন, একো নাই, মই সেইবিলাক কেয়াৰ নকৰোঁ মানে। তো আপোনালোকে বহুত মৰম দি আছে, ভাল পোৱা মানুহ বহুত, তো দুই এজনতো বেয়া পোৱা মানুহ ওলাবই, আৰু কি ক'ম আৰু, এইবিলাকৰ লগত লাগিব মন নাযায়। অ'কে গাইজ, বেক টু হোম। এনেই জাষ্ট ওলাই আহিলোঁ, আৰু এইখিনি টাইমত মানে ৰাইড কৰি ভাল লাগে, মানে ফ্ৰেছ ফ্ৰেছ এইটো নেচাৰেল বতাহটো আহি থাকে, তো ভাল লাগে। এণ্ড গাইজ, কিউ এন এ ভিডিঅ'টো মোৰ আহি আছে দুই একদিনৰ ভিতৰত, কিন্তু শ্বুট কৰা হোৱা নাই, তো এইটো শ্বুট কৰিম এইকেইদিনৰ ভিতৰত। তো আপোনালোকৰ বহুতকেইটা কমেণ্ট আহিছে, বহুত ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং কমেণ্ট, আৰু
এটা কমেন্ট সবসে বেশি আইছে, ব্রো তোমার গার্লফ্রেন্ড আছে নে নাই, তোমার গার্লফ্রেন্ড আছে নে নাই। তো না জানো কিয় বা মানে এইটো কথা জানিবলে মানে বহুতে বহুত বেশি ইন্টারেস্টেড, মানে গার্লফ্রেন্ড আছে নে নাই। ওকে কই দিম, গম পাবা কিউনে ভিডিওত কই দিম সব কথা। মানে খালি গার্লফ্রেন্ডরে কথা মানে ওকে কই দিম বাৰু, চিন্তা নাই। সন্ধিয়া ওলাই আহি কিনে বাহিরত যোনটো চাহ খোৱাৰ মজা সেইটো মজাই বেলেগ। তো মই অলপ আগত যাই কিনে এখন দোকান আছে, মই সেইখন দোকানতে প্ৰায়ভাগ চাহ খাওঁ মানে, কিন্তু বহুত দিনৰ পৰা অহা নাছিলোঁ দোকানখনত। তো আজি যাই কিনে তাতে চাহটো খাই দিওঁ এণ্ড ব্লগটো তাতে অলপ আগত শেষ কৰি আছোঁ। এইটো আমাৰ ৰাহুল ব্ৰ, কত যা? টংজুলি? এইচ মজা মজা, মোক দিবি হোৱাটছএপত এনেই দিবি। তো অকে গাইজ, ৰাতি হৈ গ'ল, ব্লগটো বা কেনেকুৱা হ'ল নাজানো, মই ঘৰত যাই কিনে চাম। তো এতিয়া ৰাতি হৈ গ'ল, তো কোৱালিটিটো বেয়া হৈ আছে। তো অকে গাইজ, আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাইছোঁ গাইজ, বাই। আৰু যদি ব্লগটো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা, আৰু চেনেলত যদি কোনোবাই নতুনকৈ আহিছা তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু নটিফিকেশ্যন বেলটো অল কৰি ল'বা। তো অকে গাইজ, আজিলৈ বাই বাই, নেক্সট ভিডিঅ' লগ পাইছোঁ গাইজ, বাই।